subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈ আছো চতুর্থ শ্রেণীৰ গণিত বিষয়ৰ অনুশীলনী 6 খৰ শেখৰ অংশদি আৰু জি সকল ছাত্রছাতী আমাৰ আগৰ ভিডিঅ' বিলাক চোৱা নাই তেওঁলোকে ভিডিঅ' ডেসক্রিপচনত গৈ আগৰ ভিডিঅ'খিনি চাব পাৰে গৰিকে আজি আমি পলম নকৰি অনুশীলনী 6 খৰ শেখৰ অংশখিনি আমি আজি উল্লেখ কৰিছো ইয়াত ইয়া 10 নম্বৰ আমি আৰম্ভ কৰিছো আগৰ ভিডিঅ'ত আমি 9 লৈকে কৰাইছিলোঁ গৰিকে আজি আমি 10 পৰা আৰম্ভ কৰিম ইয়া 10 নম্বৰ দিছে এটা বালটি থকা পানীৰ তিনি আনভাগৰ তিনি অংশ তুমি খৰচ কৰিলা আৰু আনভাগৰ দুই অংশ ভণ্টিয়ে খৰচ কৰিলে এতিয়া কিমান পানী খৰচ হ'ল এতিয়া ইয়াত কিমান পানী খৰচ হ'ল বুলি কৈছে ইয়াত গতিকে আমি কি কৰিব লাগিব আমি দুইটাই খৰচটো আমি ইয়াত যোগ কৰিব লাগিব এটা আছিলে আনভাগৰ তিনি আৰু এটা হ'ল আনভাগৰ দুই গতিকে ইয়াত আমি দুইটা যোগ কৰি দিলোঁ যিহেতু ইয়াৰ হৰকেইটা মিলি আছে আঠ আঠ মিলি আছে এটা আঠ গুচি আহিল গতিকে ইয়াত ওপৰত লব আছে তিনি আৰু দুই তিনিৰ লগত যদি আমি দুইটো যোগ কৰোঁ তিনি দুই পাঁচ গতিকে আনভাগৰ পাঁচ অংশ ইয়াত পানী খৰচ হ'ল অতি শ্বৰ্ট নিয়মত মই কৰাই দিছোঁ ইয়াত গতিকে বেছি দীঘল কৰিব নালাগে অংকটো যিটো কুৱেশ্যনত খোলে সেইটো কৰিলে ইয়াত হ'ল গতিকে বেছি দীঘলকৈ ইয়াত দৰকাৰ নাই তাৰপিছত আমি ইয়াত এঘাৰ নম্বৰলৈ আহিলোঁ এঘাৰ নম্বৰটোত কৈছে তুমি এখন কিতাপ ৰাতিপুৱা সাত ভাগত দুই অংশ আৰু গধূলি সাত ভাগত তিনি অংশ পঢ়িলা মোৰ কিমান পঢ়া হ'ল ৰাতিপুৱা পঢ়িছিলে সাত ভাগত দুই অংশ আৰু সন্ধিয়া পঢ়িলে সাত ভাগত তিনি অংশ এতিয়া মুঠ খুলিছে গতিকে এইটো আমি যোগ কৰিব লাগিব যিহেতু মুঠ মানে আমাৰ যোগ গতিকে ইয়াত আমি সাত ভাগৰ দুই আৰু সাত ভাগৰ তিনি দুইটা আমি যোগ কৰি দিলোঁ সাত সাত দুটা মিলি থকাৰ কাৰণে ইয়াত সাত আহিল দুই আৰু তিনি আমি দুইটা যোগ কৰি দিলোঁ লগকেইটা যোগ কৰা আমি পালোঁ পাঁচ গতিকে সাত ভাগৰ পাঁচ অংশ পঢ়া হ'ল বাৰ নম্বৰটো আহিলোঁ বাৰ নম্বৰটোত খুলিছে ৰমেনে এটা কেকৰ আনভাগৰ পাঁচ অংশ নন্দিনীয়ে খালে আনভাগৰ দুই অংশ খালে গতিকে কোনে বেছি খালে এটা কেকে আনভাগৰ পাঁচ অংশ ৰমেনে খালে নন্দিনীয়ে খালে আনভাগৰ দুই অংশ এতিয়া কোনে বেছিকৈ খালে সেইটো খুলিছে এতিয়া আমি কি কৰিলোঁ আনভাগৰ পাঁচ আৰু আনভাগৰ দুই দুইটা আমি বিয়োগ কৰি দিলোঁ আনভাগৰ পাঁচ আৰু আনভাগৰ দুই দুইটা হৰ মিলি আছে গতিকে ইয়াত আন এটা আহিল পাঁচৰ পৰা দুই বিয়োগ কৰিলোঁ গতিকে ইয়াত থাকিল তিনি ইয়াত আমি দেখিছোঁ ইয়াত ৰমেনৰ অংশটো হ'ল আনভাগৰ পাঁচ নন্দিনীৰ অংশটো হ'ল আনভাগৰ দুই গতিকে ইয়াত আমি দেখিছোঁ ৰমেনে বেছিকৈ খাই আছে কিমান বেছিকৈ খাইছিলে ৰমেনে নন্দিনীতকৈ তিনি ভাগ আনভাগৰ তিনি অংশ বেছিকৈ খালে কাৰণ আমাৰ বিয়োগফলটো আনভাগৰ তিনি ওলাব তেৰ নম্বৰটো ওলালোঁ তেৰ নম্বৰটোত কৈছে বিকাশে এটা আপেলৰ তিনি ভাগৰ এক অংশ খালে কিমান বাকী থাকিল এতিয়া এটা আপেলৰ তিনি ভাগৰ এক অংশ খালে গতিকে কিমান অংশ আছিলে সেইটো আমি নাজানো গতিকে আমি ধৰি ল'লোঁ আপেলটোত আছিল তিনি ভাগৰ তিনি অংশ তেনেকৈ আমি ধৰি ল'লোঁ আপেলটো তিনি ভাগৰ তিনি অংশ আছিল তাৰপৰা ৰমেনে খালে তিনি ভাগৰ এক অংশ গতিকে এতিয়া আমি কি কৰিব লাগিব বাকী থাকিল বুলি কৈছে যিহেতু গতিকে ইয়াত আমি বাকীটো বিয়োগ কৰি দিব লাগিব তিনি ভাগৰ তিনিৰ পৰা তিনি ভাগৰ একটো আমি বিয়োগ কৰি দিলোঁ ইয়াত তিনি তিনি দুটা মিলি এটা তিনি আহিল তিনিৰ পৰা একগৈ থাকিল দুই গতিকে তিনি ভাগৰ দুই অংশ তাৰপিছত আমাৰ আহিল চৈধ্য নম্বৰটোলৈ পলাশে এগিলাচ গাখীৰৰ পাঁচ ভাগৰ এক অংশ আৰু নয়নে খালে পাঁচ ভাগৰ দুই অংশ দুয়োজনে কিমান অংশ খালে আৰু কিমান বাকী থাকিল এতিয়া কিমান বাকী থাকিল বুলি কৈছিলোঁ গতিকে আমি তাৰ আগতে জানিব লাগিব গাখীৰ প্ৰথমতে কিমান আছিল আমি ধৰি ল'লোঁ গিলাচটোত গাখীৰ আছিল পাঁচ ভাগৰ পাঁচ অংশ ইয়াত এনেকৈ ধৰি ল'ব লাগিব যিহেতু আমাৰ তলৰ হৰটো পাঁচ আছে গতিকে হৰটো যেতিয়া পাঁচ থাকে তেতিয়া আমাৰ মেইন বস্তুটো আমাৰ পাঁচ ভাগৰ পাঁচ থাকিব পাঁচ ভাগৰ পাঁচ অংশ বুলি ধৰি ল'লোঁ দুয়োজনে খালে দুয়োজনে খালোঁ আমি যোগ কৰি ল'ব লাগিব দুইজনে খাইছিলে এটাই খাইছিলে পাঁচ ভাগৰ এক এটা খাইছিলে পাঁচ ভাগৰ দুই গতিকে আমি ইয়াত দুইটা যোগ কৰি দিলোঁ পাঁচ পাঁচ দুটা মিলি এটা পাঁচ আহিল দুইৰ লগত এক যোগ কৰোঁতে হ'ল তিনি পাঁচৰ পাঁচ ভাগৰ তিনি তাৰপৰা আমি কি কৰিব লাগিব এইটো এতিয়া বিয়োগ কৰি দিব লাগিব বাকী থাকিলতো পাঁচ ভাগৰ পাঁচৰ পৰা পাঁচ ভাগৰ আমি তিনিটো বিয়োগ কৰি দিলোঁ পাঁচ পাঁচ দুটা পাঁচৰ পৰা এটা পাঁচ আহিল পাঁচৰ পৰা তিনি গৈ থাকিল দুই গতিকে বাকী থাকিল পাঁচ ভাগৰ দুই অংশ এইখিনি আছিল চৈধ্য নম্বৰটো তাৰপিছত আমি আহিলোঁ পোন্ধৰ নম্বৰখিনিলৈ পোন্ধৰ নম্বৰখিনিত কৈছে এঘাৰ ভাগৰ আঠৰ লগত কিমান যোগ কৰিলে এঘাৰ ভাগৰ দহ হ'ব ইয়াত এইটো এটা মন কৰিব কাৰণ এই ক্লাছ ফ'ৰৰ এইখিনি অংক ক্লাছ চি ফাইভ ছিক্স ছেভেন গোটেইখিনি তাত একেই আছে এইখিনি অংক তাতো এইখিনি দৰকাৰ হয় যেতিয়া অংকটোত আমাৰ যোগ বুলি ক'ব তেতিয়া যোগ বুলি ক'লে কি কৰিব লাগিব পিছৰটোৰ পৰা আগৰটো আমি বিয়োগ কৰি দিব লাগিব যদিহে যোগ বুলি কয় পিছফালে আছিলে আমাৰ এঘাৰ ভাগৰ দহ তাক আমি আগলৈ লৈ গ'লোঁ এঘাৰ ভাগৰ দহ হ'ল আৰু এঘাৰ ভাগৰ আনটো আগত আছিলে তাক আমি পিছলৈ লৈ গ'লোঁ যদিহে যোগ বুলি কয় তেতিয়া আমি কি কৰিলোঁ যোগ বুলি ক'লে আমি দুইটা আমি বিয়োগ কৰি দিম এঘাৰ এঘাৰ দুটা মিলিছিলে এটা এঘাৰ আহিল দহৰ পৰা আন গুচি গ'ল থাকিল দুই গতিকে এঘাৰ ভাগৰ দুই এতিয়া আমি যদি এঘাৰ ভাগৰ আঠৰ লগত যদি এঘাৰ ভাগৰ দুইটো যোগ কৰি দিওঁ তেতিয়া পাম আমি এঘাৰ ভাগৰ দহ তাৰপিছত আমি খটোলৈ আহিলোঁ দুই সমষ্ট চাৰি ভাগৰ তিনিৰ লগত কিমান যোগ কৰিলে সাত সমষ্ট চাৰি ভাগৰ এক হ'ব এইটো সুধিছে এইটো যোগ বুলি কৈছে গতিকে এইটোক আমি আগলৈ লৈ আনিলোঁ এইটোক মিশ্ৰ ভগ্নাংশ হৈ আছে তাক আমি অপকৃত ভগ্নাংশলৈ লৈ আহিলোঁ চাৰি লগত সাত পূৰণ কৰিলোঁ চাৰি সাত গুণ আঠাইছ আঠাইছ একে ঊনত্ৰিছ গতিকে চাৰি ভাগৰ এইটো ঊনত্ৰিছ হ'ল ঠিক তেনেদৰে চাৰি দুগুণ আঠ ন দহ এঘাৰ গতিকে এইটো চাৰি ভাগৰ এঘাৰ হৈ গ'ল তাৰপিছত আমি দুইটা বিয়োগ কৰি দিলোঁ চাৰি চাৰি দুটা মিলি আছিল এটা চাৰি আহিল ঊনত্ৰিছৰ পৰা এঘাৰ গুচি গ'ল থাকিল ওঠৰ এইটো আমি ইয়াত ৰাখি দিলোঁ হ'ল নহ'লে এইটোক আমি মিশ্ৰ ভগ্নাংশলৈ নিলেও হ'ল বা নিনিলেও হ'ব তাৰপিছত আমি গ নম্বৰটোলৈ আহিলোঁ তিনি সমষ্ট পাঁচ ভাগৰ এগৰ পৰা কিমান বিয়োগ দিলে পাঁচ ভাগৰ তিনি হ'ব ইয়াত যোগ বুলি কৈছিল কাৰণে আমি পিছৰটো আগলৈ নি পেলাই আগৰটো পিছত নি বিয়োগ কৰিছিলোঁ কিন্তু ইয়াত ডাইৰেক্ট বিয়োগ বুলি কৈছে যোগ বুলি ক'লে বিয়োগ কৰিব লাগিব কিন্তু বিয়োগ বুলি ক'লে আকৌ যোগ কৰিব নহ'ব কিন্তু বিয়োগ বুলি ক'লে বিয়োগে কৰিব লাগিব কিন্তু বিয়োগ কৰোঁতে চাব লাগিব আগত যিটো আছে সেইটো আগতেই পাতিব লাগিব আৰু পিছত থকাটো পিছতেই পাতিব লাগিব যদিহে বিয়োগ বুলি কয় এইটো আমি মিশ্ৰ ভগ্নাংশ হৈ আছে তাক অপকৃত ভগ্নাংশলৈ লৈ গ'লোঁ পাঁচ তিনি গুণ পোন্ধৰ পোন্ধৰ একে ষোল্ল পাঁচ ভাগৰ ষোল্ল হ'ল তাৰপিছত পাঁচ ভাগৰ তিনিটো বহি গ'ল পাঁচ পাঁচ দুটা মিলি এটা পাঁচ আহিল
16 পা তিনিগল থাকিল 13 গতিকে এটো মিশ্র ভগ্নাংশ হলে নিলো হল বা নিনিলো হব তাৰ পিছত ঘটত আছে 6 সমস নয় ভাগৰ 4 পৰা কি বিয়োগ দিলে 4 সমস নয় ভাগৰ 2 হয় এটো আমি লৈ আইলো 6 9 গুণ 54 54 লগত 4 যোগ কৰি 58 হব 9 ভাগৰ 58 ইয়াত আহিল 9 4 গুণ 36 37 38 গতিকে 9 ভাগৰ 38 হল 9 9 দুটা মিলি 58 আহিল 58 58 পৰা 38 38 টো মাইনাস হৈ গল থাকিল এটো 20 গতিকে এটো আমি মিশ্র ভগ্নাংশ হলে লৈ যাও 9 ৰে 20 যাব 9 দুগুণ 18 বাকী থাকিল 2 19 20 গতিকে মিশ্র ভগ্নাংশ হলে নিলো হয় বা নিনিলো হয় গতিকে এইখিনি আছিল আমাৰ অনুশীলনী 6 খৰ গোটেই অংকখিনি আৰু ইয়াৰ পিছত আমি অনুশীলনী 7ৰ টকা পইচা অংকখিনি লৈ আহিম গতিকে আমাৰ ভিডিঅ'বিলাক আৰম্ভণিৰ পৰা শেষলৈকে সদায় চাই যাব ধন্যবাদ।